মই ৱাছিম হকে ব্ৰেকনেলৰ পৰা কৈছোঁ। প্ৰথমে আপোনালোক সকলোকৈ বিহুৰ ওলগ জনালোঁ। ইয়াতো পৃথিৱীখন বৰ মনোমোহা হৈ পৰিছে, বসন্তই চুই যোৱা পৃথিৱীখন। আজি বতৰটো খুব ভাল, এতিয়া সন্ধিয়া প্ৰায় 7:30 বাজিছে, তথাপিও পোহৰ আছে। প্ৰথমতে আনন্দলৈ শিশুসকলৰ অভিভাৱক হিচাপে আপোনালোকক স্বাগতম জনাইছোঁ। আজি ইয়াৰ যোগেদি আমি ক'ব খুজিছোঁ, অৱগত কৰিব খুজিছোঁ আনন্দৰ উদ্দেশ্যৰ বিষয়ে। আৰু আনন্দৰ উদ্দেশ্য সফল কৰাৰ কাৰণে আমি সকলোৰে সহযোগ লাগিব। অভিভাৱকৰ সহযোগৰ অবিহনে আমাৰ যি উদ্দেশ্য সেয়া সম্পূৰ্ণ হৈ নৰ'ব। আনন্দৰ আমাৰ মুখ্য উদ্দেশ্য হ'ল মৰাবজাৰ অঞ্চলৰ শিশুসকলক এনেকুৱা এটা পৰিৱেশ দিয়া য'ত তেওঁলোকে নিজৰ বিকাশ নিজে কৰিব পাৰে। পৃথিৱীৰ শিক্ষা প্ৰণালী লাহে লাহে সলনি হৈ আহিছে। পশ্চিমীয়া দেশবোৰৰ শিক্ষা পদ্ধতি বেলেগ। ভাৰততো বহুত স্কুল আছে। যিটো কৃষ্ণমূৰ্তি বুলি এজন দাৰ্শনিক আছিলে, তেখেতৰ স্কুল ভাৰতৰ এজন, আজি পৃথিৱীৰে এজন প্ৰসিদ্ধ শিক্ষাবিদ ডক্টৰ সুগাতা মিত্ৰ, তেওঁৰ লগত মোৰ ঘনিষ্ঠ সম্পৰ্ক আছিলে এসময়ত, আৰু এতিয়াও তেওঁৰ লগত সম্পৰ্ক আছে। তেওঁ নিউকাছল ইউনিভাৰ্চিটিত এডুকেশ্যন প্ৰযুক্তিবিদ্যাৰ প্ৰফেচাৰ হয়, অধ্যাপক। গতিকে এই সকলোবোৰ আৰ্হিত আমি সেই আনন্দত সৃষ্টি কৰিব খুজিছোঁ। সেই আনন্দ একটি মুক্ত পৰিৱেশ য'ত শিশুসকলে নিজৰ বিকাশ কৰিব পাৰে। আমি সাধাৰণতে কি কৰোঁ, কোনো এটা শিক্ষা প্ৰতিষ্ঠানৰ ভিতৰত আমি শিশুসকলক কিবা এটা পাবৰ কাৰণে প্ৰস্তুত কৰোঁ, জীৱিকাৰ কাৰণে প্ৰস্তুত কৰি দিওঁ, এটা পৰিসীমা বান্ধি দিওঁ। কাৰণ আমাৰ সকলোৰে এটা এটা পৰিসীমা আছে। আমি যেনেকৈ ডাঙৰ হৈছোঁ, সমাজে আমাক যি শিকাইছে, সহকৰ্মীৰ পৰা আমি যি শিকিছোঁ, পৰিয়ালেৰে যি শিকাইছে, মা দেউতাই যি শিকাইছে, এই সকলোবোৰৰ ধাৰণা লৈ আমাৰ মনটো এটা সীমাবদ্ধ হৈ অতি সৰু হৈ পৰে। এটি সৰু মন আমাৰ, আচলতে মন এই গোটেই পৃথিৱীখন অতি বিশাল, কিন্তু আমাৰ অতি মনটো সৰু। আমি স্বাভিমানী হয়, আমি স্বীকৃতি বিচাৰোঁ, আমি নাম যশ বিচাৰোঁ, সেই মইটোক আমি পৃষ্ঠপোষকতা কৰি থাকোঁ। আপুনি যদি আমাৰ নিজৰ মনটোৰ ভিতৰত চাওঁ, দেখিব আমি কিমান ভাবি থাকোঁ, এইটো ভাল, এইটো বেয়া, এইটো কৰিব লাগে, এইটো কৰিব নালাগে। গতিকে আমাৰ মনটো অতি সংকীৰ্ণ হৈ যায়। আৰু সেই মনেৰেই আমি নতুন প্ৰজন্মক সেই মনৰ ভিতৰতেই আমি পৰিধিটো বান্ধি দিওঁ। আমাৰ যিটো দুখ কষ্ট পৃথিৱীত, জীৱনটো জীৱিকাৰ লগত শিকলিডাল বান্ধ খাই যায়, আৰু গোটেই জীৱন হয়তো কাৰোবাৰ কষ্ট হৈ থাকে জীৱিকাৰ কাৰণে, আন কিবাৰ কাৰণে, এইটো কৰি পালোঁ, এইটো নেপালোঁ, এইটো স্বীকৃতি পালোঁ, এয়া স্বীকৃতি নেপালোঁ, কষ্ট। আৰু তাৰ ভিতৰতে আমাৰ খং, আমাৰ হিংসা আমি নতুন প্ৰজন্মক দি দিওঁ, এটা পৰিধিৰ ভিতৰত আমি সীমাবদ্ধ কৰি দিওঁ। এজোপা গোলাপ ফুলক আমি কৰি পেলাব বিচাৰোঁ, আমি ডালিয়া ফুল বা তগৰ ফুল আমি নিজৰ পৰিধিৰ ভিতৰত লৈ আনোঁ। কিন্তু আধুনিক শিক্ষা ব্যৱস্থাই সেই পৰিধিবোৰ ভাঙি দিব খোজে। বিশেষকৈ যিটো কৃষ্ণমূৰ্তিৰ যিবোৰ স্কুল, তাত কোনো পৰিধিৰ ভিতৰত শিশুসকলক সীমাবদ্ধ কৰি নাৰাখে। তেওঁলোকক এটা মুক্ত পৰিৱেশ দিয়া হয়, তেওঁলোকে নিজৰ কৌতূহলৰ মনৰ দ্বাৰাই পৰিচালিত হয়, নতুন নতুন কথা শিকে। তাত কোনো দাবী ধমকি নিদিয়ে, কোনো শাসন নকৰে, যাতে তেওঁলোকৰ মনটো পৰিধিবিহীন হৈ পৰে। দাবী ধমকি দিলে আমাৰ খং নতুন প্ৰজন্মক দি দিওঁ, আমাৰ মনৰ সংকীৰ্ণতা আনক দি দিওঁ, জীৱনৰ বিশালতাৰ যি বৈ যোৱা নদীখনত আমি বন্ধ কৰি দিওঁ এটা সৰু ডোঙাত। আনন্দত আমি সেইবোৰ ভাঙিব খুজিছোঁ, এটি মুক্ত পৰিৱেশ। মই কৈছোঁ ডক্টৰ সুগাতা মিত্ৰ, প্ৰখ্যাত শিক্ষাবিদ, তেওঁলোকৰ লগত আমি এটা পৰীক্ষা কৰিছিলোঁ এসময়ত।
তেতিয়া এনআইটিত নতুন দিল্লীত মই প্ৰত্যক্ষভাৱে পৰীক্ষাত ভাগ লোৱা নাছিলোঁ কিন্তু মই ডক্টৰ সুগতা মিত্ৰৰ লগত মই চাইছিলোঁ সেই পৰীক্ষাটো কেনেকৈ কৰে তেওঁলোকে কি কৰিছিল কিছুমান কম্পিউটাৰ সেই সময়ত মই 1995 চনৰ কথা কৈছোঁ কিছুমান সৰু সৰু জাপৰ পট্টিত যিসকলে ল'ৰা ছোৱালী বা মাক দেউতাক কোনো পঢ়িব নাজানে তেওঁলোকৰ মাজত কম্পিউটাৰবোৰ লগাই দিছিল ৱালত তাক কৈছিল হোল ইন দ্য ৱাল তাৰপিছত তেওঁলোকে লক্ষ্য কৰিছিল যে ল'ৰা ছোৱালীয়ে নিজেই নিজেই কম্পিউটাৰবোৰ ব্যৱহাৰ কৰিব শিকিছে অকল ব্যৱহাৰ কৰাই নহয় লাহে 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 তেওঁলোকে সেই কম্পিউটাৰবোৰ নিজেই নিজে চুই শিকি ইংৰাজী ভাষা শিকিলে বিজ্ঞানৰ বহু বহু নতুন কথা শিকিলে কোনো অভিভাৱক নাই তাত নিজৰ অনুসন্ধিত মনৰ দ্বাৰাই পৰিচালিত হৈ তেওঁলোকে শিকিলে আৰু সেই ডক্টৰ সুগাতা মিত্ৰৰ সেই পৰীক্ষাটো হোল ইন দি ৱাল পৰীক্ষাটো গোটেই বিশ্বতে যথেষ্ট প্ৰসিদ্ধ হৈ গৈছিল তেওঁ ভাৰতৰ বিভিন্ন ঠাইত কৰিলে আফ্ৰিকাত কৰিলে ইংলেণ্ডত কৰিলে আৰু সেই তাৰ আৰ্হিত স্কুলবোৰ এতিয়া ইংলেণ্ডত বহু স্কুল তেখেতৰ আৰু মেক্সিকোত লেটিন আমেৰিকাত বহু স্কুল সেইবোৰত গঢ় লৈছে গতিকে সুদাৰা মৈত্ৰৰ প্ৰযুক্তিবিদ্যাৰ যোগেদি তেওঁলোকে দিছিল আৰু ল'ৰা ছোৱালীয়ে তাৰ যোগেদি নিজৰ অনুসন্ধানটো মনৰ জৰিয়তে এয়া শিকিলে আৰু আনন্দত আমি সেয়াই দিব খুজিছোঁ পৰিধিবিহীন এটি মন নিজে নিজেই শিকা কাৰোবাৰ বশৰ নহয় কাৰোবাৰ অধীন নহয় আমি সকলোতে সদায় তেওঁলোকৰ নিয়মৰ কিবা এটাৰ ভিতৰত পৰিধি এটা পিঞ্জিৰাৰ ভিতৰত ভৰাই দিওঁ ঘৰত স্কুলত বাহিৰত আমি বিচাৰিছোঁ আনন্দ এটা মুক্ত পৰিৱেশ হওক যিটো যিটো কৃষ্ণমীয়ে বিচাৰিছিল জীৱন জীৱিকা নহয় জীৱন অতি বিশাল আমি আমাৰ ধাৰণাৰে তেওঁলোকক সীমাবদ্ধ কৰি দিব নোৱাৰোঁ আমি ক'ব নোৱাৰোঁ যে ডক্টৰ হ'লে ভাল এইটো ভাল বৃত্তি পৰীক্ষা কৰ আমি নিজৰ ধাৰণাবোৰ দিওঁ আমিতো ভগৱান নহয় আমি আল্লাহ নহয় যে মহান পৰিধি আমাৰ নিজৰ অভিমান আছে আৰু সেই সমিমানৰ ভিতৰত আমি ল'ৰা ছোৱালীবোৰ সীমাবদ্ধ কৰি দিওঁ এই আনন্দত আপোনালোকে দেখিছে প্ৰযুক্তিবিদ্যাৰ নানান উপাদান আছে কম্পিউটাৰ আছে ৰবটিক্স আছে বিজ্ঞানৰ আহিলা আছে তেওঁলোকে নিজৰ মনৰ দ্বাৰা পৰিচালিত হওক আৰু চাওক অকল বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই নহয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ মুখ্য উদ্দেশ্য তাৰপিছত যদি কিছুমানে নিজক প্ৰকাশ কৰিবলৈ বিভিন্ন মাধ্যম ল'ব পাৰে কোনোবাই হয়তো ছবি আঁকিব পাৰে কোনোবাই গান গাই ভাল পাব পাৰে কোনোবাই কবিতা লিখিব পাৰে কোনোবাই আন একো নকৰিব পাৰে আমি সেয়া আনন্দত আনি দিব খুজিছোঁ আনন্দত কোনো শিক্ষক নাই তেওঁলোকে দূৰৰ পৰা চাই থাকিব যাতে নিজক হানি নকৰে এজনে এজনৰ হানি নকৰে সেইটো আমি দূৰৰ পৰা চাই থাকিম অলপমান দেখুৱাই দিম এয়া কৰক এয়া কৰক আৰু আমি দেখিছোঁ আনন্দৰ কিছুমান ল'ৰা ছোৱালীয়ে অতি সুন্দৰ কম্পিউটাৰ প্ৰগ্ৰামিং কৰিছে মোক মোক মোলৈ পঠায় গতিকে সেই সেই পৰিৱেশটো আমি আনন্দত আনিব খুজিছোঁ আৰু তাৰ কাৰণে আপোনালোকৰ প্ৰত্যেকজনৰে আমাক সহযোগ লাগিব শিশুসকলক তালে পঢ়ি আপোনালোকে হয়তো ভাবিব পাৰে ইয়াত কোনো চাৰ্টিফিকেট নিদিয়ে কিবা এটা নপঢ়ায় কি হৈছে ধৰিবলৈ দিগদাৰী কিন্তু আমাৰ মন সদায় কিন্তু সীমাবদ্ধ হৈ থাকে এই সীমাবদ্ধ মনৰ দ্বাৰা আমি চাওঁ এখন ৰঙীন চশমাৰে আমি পৃথিৱীখন চাওঁ সদায় ৰঙীন দেখিম গতিকে তেওঁলোকে হয়তো ধৰিব নোৱাৰিব পাৰে কি হৈ আছে কিন্তু বহুত হৈ আছে আৰু তেওঁলোকক আমি আৰু শিকাম নহয় তেওঁলোকক আৰু ক'ম যে নিজৰ ভিতৰত চাওক নিজৰ মনটোৰ ভিতৰত তেওঁলোকে চাওক খন্তেক মৌন হৈ বহি থাকি কেনেকৈ মনৰ সৰু সৰু ভাৱবোৰে পৰিধিবোৰ বান্ধি দিয়ে তেওঁলোকে চাওক আৰু সেইবোৰ ভাৱবোৰ ভাই যেন সেই মহানতাক আঁকোৱালি ল'ব পাৰে যি মহানতাই সকলোৰে পৰিধিবোৰ যিবোৰে ভাঙি দিয়ে সেয়া চাওক নিজকে নিজক আৱিষ্কাৰ কৰক ল'ৰা ছোৱালীয়ে নিজক আৱিষ্কাৰ কৰিবলৈ নিদিওঁ আমি বিশেষকৈ আমি কৈ দিওঁ তই হবি এইটো হবি এইটো হবি এইটো কৰিব লাগিব মা দেউতাৰ নিজৰ মতে ল'ৰা ছোৱালীটোক গঢ় দিব বিচাৰে মা দেউতাৰ আশাবোৰ ল'ৰা ছোৱালীৰ ভিতৰত সোমোৱাই দিব খুজিছে কিন্তু সেইটো এটা স্বকীয় জীৱন
আমি জানিব লাগিব যে ল'ৰা ছোৱালী এটা স্বকীয় জীৱন, আমাৰ কিমান অধিকাৰ আছে জীৱনৰ, সেই জীৱনৰ ওপৰত। আমাৰ মতে গঢ় দিলে নহ'ব, তেওঁলোকে নিজকে নিজে আৱিষ্কাৰ কৰিব লাগিব, তেওঁলোকে নিজকে নিজে গঢ় দিব লাগিব, নিজকে বিচাৰি পাব। আৰু সেই নিজক বিচাৰি পোৱাৰ কাৰণেই এই আনন্দৰ মজিয়া। আৰু আপোনালোকৰ তাত আমাৰ সহায় সহযোগ লাগিব। আমি ল'ৰা ছোৱালীক জীৱনৰ বিষয়ে, জীৱনটো কেনেকৈ বিচাৰি পাব পাৰে, তাত কোনোৱেই ক'ব নোৱাৰে জীৱনটো এইটো, জীৱনটো এইটো, জীৱন আমাৰ কাৰণে আমাৰ আপুনি আমি ক'ৰবাত সংজ্ঞা দিব পাৰোঁ, কিন্তু সেয়া নহয়। জীৱনটো অতি বিশাল, পৰিধিবিহীন, আমি সংকীৰ্ণ মনৰ এটি পিঞ্জিৰাত ভৰাই দিব নোৱাৰোঁ। আনন্দত আমি সেয়া শিকাব খুজিছোঁ। আপোনালোকে চাওক আনন্দৰ আহিলাবোৰ, আৰু আনন্দত আমাৰ যথেষ্ট আহিলা আছে। 4টা কম্পিউটাৰ আছে, লাহে লাহে আৰু কম্পিউটাৰ আহিব। গতিকে আমি বিচাৰিছোঁ আপোনালোকো আহক মাজে মাজে আনন্দলৈ। কম্পিউটাৰ যদি কোনোবাই ব্যৱহাৰ কৰিব নাজানে, ব্যৱহাৰ কৰিবলৈ শিকক। চাওক নিউজ পেপাৰখনেই পঢ়ক, বতৰৰ প্ৰযুক্তিবিদ্যাৰ যোগেদি কেনেকৈ বতৰৰ আগলি বতৰা দিব পাৰি। 14 দিনলৈ আজিকালি কম্পিউটাৰে বতৰৰ আগলি বতৰা দিয়ে, সেয়া চাওক বতৰ কেনেকুৱা হ'ব। অসমীয়া নিউজ পেপাৰখনেই পঢ়ক, সেইবোৰৰ আপোনালোকে কম্পিউটাৰ ব্যৱহাৰ কৰিব শিকক। মহাকাশখন চাওক টেলিস্কোপৰ যোগেদি, চন্দ্ৰ চাওক, বিভিন্ন গ্ৰহ চাওক, বৃহস্পতি গ্ৰহৰ জোনকেইটা চাওক, 4টা জোন অতি সুন্দৰভাৱে দেখিব। শনিগ্ৰহৰ আঙুঠিটো চাওক, অতি সুন্দৰ। সকলোবোৰ চাওক শিশুসকলৰ লগতে। আমি সদায় শিশু, আমি যেতিয়াই সদায় আমাৰ মনত সদায়, মই এই এতিয়াও কিতাপ পঢ়োঁ, পিছফালে দেখিছে কিতাপ, কিয়? জানাৰ কাৰণে, নতুন কিবা এটা জনাৰ কাৰণে সদায় আমি আগ্ৰহী। আপোনালোকে আহক সেই আনন্দৰ মজিয়ালৈ চাওক। আৰু আনন্দত আমি কোনোবাৰ ওপৰত কোনোবা আমি প্ৰতিযোগিতা কৰি নিদিওঁ। প্ৰতিযোগিতাই কি কৰে? অভিমানী কৰি তোলে। কোনোবাই ফাৰ্ষ্ট হয়, কোনোবা দ্বিতীয় হয়, কোনোবা প্ৰথম হয়, কোনোবা দ্বিতীয় হয়, তৃতীয় হয়, কি হয়? অভিমান। আৰু যিমানেই অভিমান সিমানেই কষ্ট পৃথিৱীত, সিমানেই হিংসা। আমাৰ এই সৰু মইটোৱে বিচাৰে অভিমান, এই সকলোবোৰ আমি আনন্দত ভাঙি দিব বিচাৰিছোঁ। মুক্ত মনেৰে চাওক, আৰু আপোনালোকৰ সকলোৰে সহযোগ লাগিব ইয়াত আনন্দৰ ভিতৰত এটি মুক্ত পৰিৱেশ গঢ়ি তুলিবৰ কাৰণে। প্ৰত্যেকজনৰে সহযোগ লাগিব। আমি যিটো কৃষ্ণমূৰ্তিৰ আদৰ্শত গঢ়িব খুজিছোঁ, ডক্টৰ সুগাতা মুত্ৰৰ আদৰ্শত স্কুলবোৰ গঢ়িব খুজিছোঁ বিদেশত, ইয়াত মোৰ ল'ৰা ছোৱালীবোৰ, মোৰ ল'ৰা দুটা যেনেকৈ স্কুললৈ যায়, তাহাঁতি কেনেকৈ পঢ়ে, মই অতি সূক্ষ্মভাৱে তেওঁলোকক চাওঁ। তেওঁলোকৰ ক্লাছবোৰত কেনেকৈ পঢ়ায়, এটা মুক্ত পৰিৱেশত তেওঁলোকে পঢ়ে, শিক্ষকে তেওঁলোকৰ ওপৰত একো ধমকি নিদিয়ে, দাবী নকৰে, তেওঁলোকৰ লগত মিলি তেওঁলোকৰ লগত শিকায়। কিবা এটা নোৱাৰিলে সুন্দৰকৈ শিকাই, এইটো নহয় যে এইটোৱেই হ'ব লাগিব, এইটোৱেই হ'ব লাগিব, অতি মুক্ত পৰিৱেশত তেওঁলোকে শিকে। আৰু সেইকাৰণে তেওঁলোকৰ সৃজনশীলতা আৰু যথেষ্ট বিকাশ হয় ইয়াতে। আমাৰ তাত সাধাৰণতে কোৱা হয় কিতাপত যি আছে সেয়াই শুদ্ধ, কিন্তু ইয়াত প্ৰশ্ন কৰিবলৈ শিকায়। আমিও সেয়া কৰিব খুজিছোঁ। বিদেশৰ আৰ্হিত, বিদেশৰ স্কুলৰ যিটো কৃষ্ণমূৰ্তিৰ আৰ্হিত, ডক্টৰ সুগাতা মিত্ৰৰ আৰ্হিত, সকলোৰে আৰ্হিতে আনন্দখন গঢ়ি তুলিব খুজিছোঁ। আমাৰ আনন্দৰ মুখ্য উদ্দেশ্য শিশুসকলৰ বাবে, মুখ্য উদ্দেশ্য 6 বছৰৰ পৰা 16 বছৰ বয়সৰ শিশুসকলক। তাৰপিছত যেতিয়া আমাৰ আৰু সময় থাকিব, ধন থাকিব, সেয়া আমি আন কামত লগোৱাম। যেনেকৈ আপোনালোকে আহক লাইব্ৰেৰীটো চাওক, প্ৰত্যেক অভিভাৱকে। মই কেতিয়াবা যিটো কৃষ্ণমূৰ্তিৰ কিতাপ কিছুমান অসমীয়ালৈ পৰিৱৰ্তন কৰি অনুবাদ কৰি আছোঁ, হ'লে মই এটা এটা চেপ্টাৰ, হয়তো মই অধ্যায় মই পঢ়ি দিম। আপোনালোকে আহক শুনক, এটা অধ্যায় দুটা অধ্যায় হয়তো আছেই অসমীয়াত, আপোনালোকে পঢ়ক, জানক কেনেকৈ এখন যিটো কৃষ্ণমূৰ্তিৰ কল্পনা, যে এই সৰু সৰু পৰিধিবোৰ ভাঙি কেনেকৈ এখন সুখী শিশু
আমি গঢ়ি তুলিবলৈ যদি কৃষ্ণমূৰ্তিয়ে কল্পনা কৰিছিল, আশা কৰিছিল, আৰু তেওঁ বহু ক্ষেত্ৰত তেওঁ সাৰ্থক হৈছিল। আৰু সেয়াই আনন্দ। আৰু আপোনালোকে আজি আহি স্বাগতম আনন্দত চাওক শিশুসকলে কেনেকৈ শিকে, আৰু আপোনালোকৰ সহায় সহযোগ আমাক সদায় লাগে। আনন্দৰ মজিয়াৰ পৰা যাতে আনন্দ বিয়পি পৰে, ইয়াত কোনো প্ৰতিযোগিতা নাই, ইয়াত কোনো ভাল বেয়া নাই, ইয়াত কোনো হিংসা নহয়, যাতে ইয়াত যাতে কোনো খং নহয়, ইয়াত আমি কাকো অভিমানী কৰি নুতুলোঁ, কোনো পুৰস্কাৰ নিদিওঁ, ইয়াত জীৱনটো মুক্তভাৱে চাবলৈ আমি শিশুসকলক শিকাম। জীৱনটো জীৱিকা নহয়, জীৱনটো এটা পৰিধিবিহীন। ইয়াকেই ক'লোঁ আৰু কওঁ, আপোনালোকক আকৌ বিহুৰ লগ জনাইছোঁ, আৰু আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিছোঁ। ধন্যবাদ।